আমি যেহেতু হাতী আমাৰ গণেশ গণেশ বুলি আমি পূজা কৰোঁ এই হাতীকো আমি এই শোভাযাত্ৰাৰ মাংগলিক কাৰ্যত আমি হাতীকো আমি সুসজ্জিত ৰূপত আমি ইয়াত আমি আনিছোঁ হাতী থাকিব তাৰ উপৰিও আমি জীৱন্ত এই দুৰ্গাৰ মূৰ্তি ৰাম হনুমান এই মূৰ্তি জীৱন্ত ৰূপত আমি প্ৰদৰ্শন কৰিছোঁ এই আমাৰ স্থানীয় ল'ৰা ছোৱালীসমূহে ইয়াত এই হেৰিত মূৰ্তি হেৰিবিলাকত ভাও লৈছে তেওঁলোকৰ খুব সুন্দৰ আগতো তেওঁলোকে কৰে তেনেকুৱাকৈ আমি এটা খুব সুন্দৰ যাতে খুব আটক ধুনীয়া যাতে আজি পৰিৱেশ এটা সৃষ্টি হয় তাৰ বাবে আমি এইখিনি কৰিছোঁ এই মহাসপ্তমীত আমাৰ বনগাঁও বাৰোৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা এইবাৰ আহি ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিছিল আৰু এই ৰূপালী জয়ন্তী বৰ্ষ আমি বিভিন্ন কাৰ্যসূচীৰে আমি পালন কৰিবলৈ ওলাইছোঁ আজি সপ্তমীৰ তিথিৰ দিনা শোভাযাত্ৰা জাক জমকীয়া শোভাযাত্ৰাৰ আজি কাৰ্যসূচীত আছে আজি এই শোভাযাত্ৰাত আমি হাতী এটা সুসজ্জিত কৰি হাতী এটা আমি সজাই তুলিছোঁ ইয়াত বিভিন্ন অসমৰ জাতি জনগোষ্ঠীৰ বিভিন্ন সাংস্কৃতিক গোটসমূহ ইয়াত আহি ভাগ লৈছে আৰু এই বৃহত্তৰ অঞ্চলৰ ধৰ্মপ্ৰাণ ৰাইজসমূহে ইয়াত ভাগ লৈছে আমি আশা কৰিম আমাৰ এই যি ৰূপালী জয়ন্তী বৰ্ষ এই আমাৰ বনগাঁও বাৰোৱাৰী দুৰ্গা পূজাৰ এই ৰূপালী জয়ন্তী বৰ্ষ খুব সুন্দৰ ধৰণে উদযাপিত হ'ব আৰু আপোনালোক আটাইৰে সহায় সহযোগিতা আৰু ইয়াত অংশগ্ৰহণ আমি আন্তৰিকতাৰে কামনা কৰিছোঁ এই ৰূপালী জয়ন্তী বৰ্ষৰ যোৱাকালিৰ পৰা আৰম্ভ হৈছে আমি ইয়াত ধৰ্মধ্বজা উত্তোলনেৰে আমি এই কাৰ্যসূচীৰ আৰম্ভণি কৰি আজি দ্বিতীয় দিনা আৰু অহাকালি মহাষ্টমী আৰু নৱমী যিহেতু একেলগে পৰিছে মহাষ্টমী নৱমীৰ এই দিনটোত বিভিন্ন কাৰ্যসূচী আছে নাগাৰা নাম আছে তাৰপিছত দশমীৰ দিনা আইক আমি বিদায় দিম এই গোটেইখিনি কাৰ্যসূচীত আমাৰ এই অঞ্চলৰ প্ৰতিগৰাকী ধৰ্মপ্ৰাণ ৰাইজৰ সহযোগিতা আকৌ এবাৰ আমি কামনা কৰিছোঁ এই ৰূপালী জয়ন্তী বৰ্ষ ইয়াত অনুষ্ঠিত কৰা হৈছে ৰাইজৰ সহযোগত আৰু আপোনালোকে দেখিছে ইয়াৰ লোকে লোকাৰণ্য হৈছে আমি ইয়াত আজি এটা সুশোভিত হাতী আৰু গায়ন বায়ন আৰু কোচ ৰাজবংশী জনগোষ্ঠীয় শিল্পীসকলে ইয়াত যোগদান আছে আৰু বিভিন্ন অকল কোচ ৰাজবংশী সন্মিলন জনগোষ্ঠীয়ে নহয় বিভিন্ন জনগোষ্ঠীৰ সমাহাৰত আজি এই মানে শোভাযাত্ৰা আৰম্ভ হ'বলৈ গৈ আছে গতিকে আমি আনন্দিত হৈছোঁ যে সকলোৰে সহযোগিতাত আজিৰ এই ৰূপালী জয়ন্তী বৰ্ষ সম্পূৰ্ণৰূপে সফল হ'ব আৰু মা দুৰ্গাৰ আশীষ সকলোৱে ল'ব পাৰিব এই বনগাঁও বাৰোৱাৰী দুৰ্গা পূজাৰ ৰূপালী জয়ন্তী 25 বছৰ সম্পূৰ্ণ হৈছে ৰূপালী জয়ন্তী উপলক্ষে আমাৰ শোভাযাত্ৰা আমাৰ মানে আৰম্ভ হ'ব অলপ ঘণ্টাৰ পিছতে এই ৰূপালী জয়ন্তীৰ উপলক্ষে আমাৰ শোভাযাত্ৰা মানে প্ৰস্তুতি আৰম্ভ কৰা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ